মই প্ৰাঞ্জল প্ৰতিম বৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল প্ৰাঞ্জল প্ৰতিম ব্লগলৈ। আজি আপোনালোকক মই দেখুৱাবলৈ লৈছোঁ কচু শাকৰ আঞ্জা কেনেদৰে প্ৰস্তুত কৰিব পাৰি। এয়া চাওক, মই ইয়াক কচু লৈছোঁ, এয়া ঔটেঙা কাটি লৈছোঁ আৰু এয়া মচুৰ দাইল লৈছোঁ। এয়া মই এতিয়া কিদৰে আঞ্জা প্ৰস্তুত কৰিম আপোনালোকে মোৰ ভিডিঅ'টোত চাই লওক। তাৰ আগতে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ। বন্ধুসকল, এতিয়া আপোনালোকে চাব মই কেনেদৰে কচু তৰকাৰী প্ৰস্তুত কৰোঁ। এয়া চাওক, মই কেৰাহী পাতি লৈছোঁ, ইয়াত এতিয়া মই এয়া সৰিয়হ দিম। এয়া চাওক, মই সৰিয়হ দিছোঁ, সৰিয়হখিনি ভালকৈ ভাজি ল'ব লাগিব। এয়া চাওক, মই যিধৰণে ভাজি লৈছোঁ আপোনালোকেও সেইধৰণে ভাজি, এয়া আপোনালোকে চাওক, মই সৰিয়হখিনি অলপ ফুটিবলৈ দিলোঁ। তাৰপাছত মই এতিয়া এয়া মিঠাতেল দি লৈছোঁ। এতিয়া আপোনালোকে ভালদৰে চাই থাকিব। এয়া মই নহৰু দিছোঁ, এয়া চাওক, মই নহৰু দি দিছোঁ। এয়া মই সিজাই লোৱা কচুখিনি তলত দি দিছোঁ। এনেধৰণে আপুনি দি দিব। বন্ধুসকল, এয়া চাওক, দাইল লাহে লাহে উতলিবলৈ লৈছে। এতিয়া মই সিজাই লোৱা ঔটেঙাখিনি ইয়াত দি দিম। এয়া আপোনালোকে চাব, এয়া ঔটেঙাখিনি দি দিলে দাইলৰ আঞ্জাখনৰ আপোনাৰ টেষ্টটোৱে বেলেগ হয়। এয়া চাওক, ঔটেঙাখিনি দি মই লাহেকৈ লৰাই দিছোঁ। চাওক কি ধুনীয়া, কি ধুনীয়া কচুৰ আঞ্জা প্ৰস্তুত হ'ল। আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল